সুপ্রভাত আজিৰ দিনটো ৰাখি ফলমৰ প্ৰণামে পুনৰ আপোনালোকৰ মাজত উপস্থিত হৈছো পোনপ্ৰথমে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ যে আপোনালোকে আমাৰ অনুষ্ঠান দৈনিক ৰাখি ফল চাই খুবেই ভাল পাইছে আপোনালোকৰ লাইক আৰু কমেণ্টৰ জৰিয়তে আমি আগুৱাই যোৱাৰ দুগুণ চাপাওঁ ঠিক আপোনাৰ দিনটো ৰাখি ফল অতি সোনকালে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থবলৈ নাপাহৰিব এতিয়া আহিছো ৰাখি ফলৰ মাজলৈ আজি ইংৰাজীৰ 5 ছেপ্টেম্বৰ আৰু অসমীয়াৰ 18 ভাদৰ মঙলবাৰ আজি কৃষ্ণ ষষ্ঠী আজি গৰ্ভাধান আৰোগ্য স্নান আদিৰ দৰে শুভকৰ্ম কৰিব পাৰে দিনৰ 7:35 পৰা 10:02 আজি অমৃত যোগ আছে অৰ্থাৎ এই সময়ত কাম কৰিলে শুভ হ'ব দিনৰ 12:52 পৰা 2:25 আৰু ৰাতি 6:56 পৰা 8:23 আপোনাৰ শুভকৰ্ম থান নিদিব কিয়নো এই সময়ত কাল ৰাতি আৰু কালবেলা যোগ আছে আজি কাৰোবাৰ আয়ুৰ ঋতু হ'লে পঞ্চদশীয়া পতিহিতা যোগ ধৰা হ'ব আৰু আজি কাৰোবাৰ মৃত্যু হ'লে এপদক পাব এতিয়া চাওঁ হওক আজিৰ দিনটোৰ ৰাশিফলসমূহ মেষ ৰাশিৰ জাতক জাতিকাসকলৰ আপোনাৰ হাঁহি কিন্দালি কৰা স্বভাৱৰ বাবে সামাজিক মিলা প্ৰীতি কৰা ঠাইত আপোনাৰ জনপ্ৰিয়তা বাঢ়িব কেতিয়াবা এনেকুৱা লাগিব পাৰে যে আপুনি বহুত বেছি নিঃসংগ কিন্তু সহকৰ্মীৰ সহযোগে আপোনাক সহায় কৰিব আপোনাৰ জীৱনসংগীয়ে আপোনাৰ আজি বহুত প্ৰশংসা কৰিব বৃষ ৰাশিৰ জাতক জাতিকাসকলে বাহিৰত ঘূৰা মেলা তথা বন্ধুবৰ্গৰ লগত দূৰণি ঠাইবোৰলৈ অভিযান কৰা আদিয়ে আপোনাৰ আনন্দ আৰু মানসিক সন্তুষ্টি প্ৰদান কৰিব আৰ্থিকভাৱে আজি আপুনি বহুত সুখ পাব আৰু ফলস্বৰূপে আপোনাৰ আগৰ ধাৰৰ পৰা নিজকে মুক্ত কৰিব পাৰিব আজি আপোনাৰ আৰু আপোনাৰ প্ৰিয়জনৰ মাজত কোনোবা তৃতীয় ব্যক্তি আহিব পাৰে মিথুন ৰাশিৰ জাতক জাতিকাসকলে আপুনি অৱসৰ সময়ত আনন্দ কৰিব পাৰিব যিসকল লোক বিদেশ ব্যৱসায়ৰ লগত জড়িত তেওঁলোকৰ যথেষ্ট লাভৰ সম্ভাৱনা আছে আৰু ইয়াৰ লগতে চাকৰিৰ লগত জড়িত এই ৰাশিৰ জাতকসকলে নিজৰ প্ৰতিভাৰ ব্যৱহাৰ কৰ্মক্ষেত্ৰত পূৰা দমে কৰিব পাৰিব আজিৰ দিনাখন আপুনি বৈবাহিক জীৱনৰ প্ৰকৃত সুখ পাব কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ আকস্মিক লাভ অথবা আৰ্থিক ধাৰণাৰ জৰিয়তে আৰ্থিক অৱস্থা সুদৃঢ় হ'ব পৰিয়ালৰ সদস্যৰ লগত হাই সিগনেলেৰে ভৰা ব্যৱহাৰে ঘৰৰ পৰিৱেশক লঘু আৰু আনন্দৰে ভৰা কৰি তুলিব কাৰোবাৰ হস্তক্ষেপৰ বাবে আপোনালোকৰ সম্বন্ধ দূৰত্ব বাঢ়ি যাব পাৰে যি কাম আপুনি কৰিছে তাৰ শ্ৰেয় আন কাৰোবাক লৈ যাবলৈ নিদিব সিংহ ৰাশিৰ জাতক জাতিকাসকলে বেলেগৰ লগত সুখ দুখৰ ভাগ বতৰা কৰিলে আপোনাৰ স্বভাৱ ভাল হ'ব সাৱধানেৰে আৰ্থিক নিৱেশ কৰক পুৰণি কথাক লৈ আপোনালোকৰ কাজিয়া হ'ব পাৰে বহুত বিখ্যাত ব্যক্তিৰ লগত উঠা বহা কৰিলে আপোনাৰ নতুন যোজনা আৰু চিন্তাসমূহত বহুত অৰিহণা লাভ কৰিব পাৰিবাৰিক বিবাদৰ বাবে আজি আপোনাৰ বৈবাহিক জীৱন বহুত প্ৰভাৱিত হ'ব কন্যা ৰাশিৰ জাতক জাতিকাসকলক ভয়ে আপোনাৰ আনন্দ শেষ কৰি দিব পাৰে বন্ধুৰ সহায়ত বিত্তীয় কঠিনতা ভাল হৈ যাব যদি আপোনাৰ বাবে এনেকুৱা ঠাইৰ পৰা সুযোগ আহে য'ত আপুনি প্ৰথমতে কেতিয়াও নাই যোৱা তেন্তে আপুনি সেই প্ৰস্তাৱ কৃতজ্ঞতাৰে স্বীকাৰ কৰি লোৱা উচিত অফিচত কোনোবাই আপোনাৰ কামৰ মাজত সমস্যাৰ সৃষ্টি কৰিব পাৰে সেয়াবে চকু খুলি ৰাখক আৰু সাৱধানে থাকক তুলা ৰাশিৰ জাতক জাতিকাসকলে আপুনি আজি মহত্বপূৰ্ণ নিৰ্ণয় কৰিবলগীয়া হ'ব পাৰে যাৰ ফলত আপুনি মানসিক অশান্তি আৰু হতাশাত ভুগিব পাৰে পৰিয়ালৰ কোনোবাগৰাকী সদস্যৰ বেমাৰৰ বাবে আপোনাৰ আৰ্থিক সমস্যা হ'ব পাৰে আপোনাৰ আত্মীয়ক বেয়া ব্যৱহাৰ নকৰিব নতুনকৈ আৰম্ভ কৰা পৰিযোজনা আশা কৰা মতে পৰিণাম নিদিব বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ কিছুমান এনেকুৱা ঘটনা আপোনাৰ সমস্যাৰ কাৰণ হৈ উঠিব পাৰে যিবোৰ আপুনি বিচাৰিলেও সমাপ্ত কৰিব নোৱাৰিব কিন্তু আপুনি নিজকে শান্ত কৰি ৰাখক আৰু পৰিস্থিতিৰ লগত সন্মুখীন হ'বলৈ সোনকালে প্ৰতিক্ৰিয়া নকৰিব নিজৰ খৰচৰ ওপৰত নিয়ন্ত্ৰণ ৰখাৰ চেষ্টা কৰক নিজকে ঘৰুৱা কাম কাজত ব্যস্ত ৰাখক আপোনাৰ বাটত অহা সকলো সুযোগৰ ভাল ব্যৱহাৰ কৰক ধনুৰাশিৰ জাতক জাতিকাসকলৰ আপোনাৰ সন্তানে ভৱিষ্যতৰ ওপৰত বেছি গুৰুত্ব নিদি বাহিৰা কাম কাজত অধিক লিপ্ত হোৱাৰ বাবে আপুনি নিৰাশ হৈ পৰিব অংশীদাৰৰ ব্যৱসায়ত কৰি থোৱা কাম আজি লাভদায়ক ৰূপে পৰিগণিত হ'ব কিন্তু আপুনি অংশীদাৰসকলৰ বিৰুদ্ধৰ সন্মুখীন হ'ব লাগে কৰিব পাৰে কৰ্মক্ষেত্ৰত এটা কামৰ বিসংগতিৰ বাবে আজি আপুনি চিন্তিত থাকিব জীৱন লগৰী অসুস্থতাৰ বাবে আপুনি বহুত চিন্তিত হৈ থাকিব মকৰ ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটো এনে কাম কৰিবৰ বাবে বহুত উপযুক্ত যি কাম কৰিলে আপুনি বহুত ভাল অনুভৱ কৰিব গোটেই দিনটো আপুনি যদি অৰ্থ সংকটত ভুগিছে কিন্তু সন্ধিয়া সময়ত আপোনাৰ পইচা লাভৰ আশা আছে আপোনাৰ পৰিয়ালৰ সদস্যসকলে সৰু এটা কথাক লৈ বহুত ডাঙৰ বিবাদ এখনৰ সৃষ্টি কৰিব পাৰে নিজৰ প্ৰিয়জনৰ পুৰণি কথাবোৰৰ বাবে ক্ষমা কৰি দিয়ক যি আপোনাৰ জীৱন ভাল কৰাত অৰিহণা যোগাব
কাম আৰু ঘৰৰ চাপে আপোনাক খঙাল কৰিব পাৰে কুম্ভ ৰাশিৰ জাতক জাতিকাসকলে আজি আপুনি আপোনাৰ সেই বন্ধুবোৰৰ পৰা দূৰত থাকিব যিসকলে আপোনাৰ পৰা পইচা ধাৰত লৈ ঘূৰাই নিদিয়ে পৰিয়ালৰ লগত সামাজিক গতিবিধিয়ে আপোনাকে ধৰি সকলোকে সুখী কৰিব সাহসিকতাৰে ভৰা পদক্ষেপ আৰু নিৰ্ণয়ে আপোনাক অনুকূল পুৰস্কাৰ দিব সামাজিক আৰু ধৰ্মীয় অনুষ্ঠানৰ বাবে আজিয়ে বহুত ভাল দিন মীন ৰাশিৰ জাতক জাতিকাসকলে আপুনি বহুদিনৰ পৰা চলি থকা বেমাৰৰ পৰা ৰেহাই পাব গ্ৰহ নক্ষত্ৰৰ স্থিতি আজি আপোনাৰ বাবে প্ৰতিকূল আজি আপুনি আপোনাৰ ধন বিশেষভাৱে সুৰক্ষিত কৰি ৰাখিব লাগিব আপুনি নিজৰ ঘৰখনত কিছু ধনাত্মক পৰিৱৰ্তন আনিব লাগিব আজি জীৱনৰ কিছুমান গুৰুত্বপূৰ্ণ কথাক লৈ আপুনি ঘৰৰ মানুহৰ লগত আলোচনা কৰিব পাৰে দিনটো ৰাখিফল আজিলৈ ইমানেই কাইলৈ মই পুনৰ লহিম আমাৰ এই শিতান য'ত মই আপোনালোকক জনাম যে আপোনালোকৰ দিনটো কেনেদৰে যাব সকলোৰে আজিৰ দিনটো শুভ